নমস্কার, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আজি পুৰা হাজি কাছিমেলি ওলাই আছো যিহেতু আমাৰ হোষ্টেলত আজি ফ্ৰেছাৰ্ছ আছে। বাকীবোৰ হোষ্টেলত অলৰেডি হৈ গৈছে ফ্ৰেছাৰ্ছ, আমাৰ অলপ লেট হৈছে। এতিয়া আজি আমাৰ ফ্ৰেছাৰ্ছ, মোৰ গাও ইমান ভাল নাই, কাহি মেলি আছোঁ বহুত। তাৰপিছত সেইটো কাৰণে নচা মেলা একো কৰা নহ'ব, এনেই ওলাইছোঁ আৰু অলপ চলপকৈ আপোনালোককো ভিডিঅ'টো দেখাওঁ বুলি ভাবিছোঁ কি কি হয় মেলে। আৰু যিহেতু সোৱণশিৰিত এতিয়া মই প্ৰথমবাৰৰ বাবে ফ্ৰেছাৰ্ছ পাম, তাৰ আগত মই জিৰিত আছিলোঁ, জিৰিত পাইছিলোঁ আৰু এনেও এবাৰ লাষ্ট হয়। তো ভিডিঅ'টো ৰাখি মানে স্মৃতিটো ৰাখি থকাটো জৰুৰী হয়, সেইকাৰণে মানে ভিডিঅ'টো বনাইছোঁ। বাকী আপোনালোকে ভিডিঅ'টো কণ্টিনিউ চাই থাকিব। এতিয়া আমাৰ হৈ গ'ল, এইফালে মোৰ ৰুমমেট ওলাই আছে। হেল্ল' গাইজ, তো তাই ওলাই মেলি হৈছে, আমি দুজনী এতিয়া তললৈ যাম, আপোনালোকক দেখাম, আপোনালোকে চাই থাকিব কণ্টিনিউ ভিডিঅ'টো। देखो देखो है शाम बड़ी दीवानी, धीरे धीरे बन जाए न कोई कहानी। देखो देखो है शाम बड़ी दीवानी, धीरे धीरे बन जाए न कोई कहानी। दिल पर है, दिलकश है, दिलदार नजारे हैं, आज जमीन पर उतरे कितने सितारे हैं। अगलो होश नमी दानम, हम है दिल है और जानम, ये तो इशारे हैं। अकलो होश नमी दानम, हम है